এয়া সাঙৰ টেঙা আজি মই আপোনালোকক সাঙৰ টেঙা এখন আঞ্জা বনাই দেখুৱাম এই টাবতে হোৱা সাঙৰ টেঙাখিনি মই প্ৰথমতে চিঙি লৈছোঁ টাবতে এইখিনি এনেই হৈছে ইয়াতো আছে মাজে মাজে সাঙৰ টেঙা তৰকাৰী খোৱা খুব ভাল গৰমত এইটো জোৰণি হয় কেতিয়াবা জ্বৰ চৰ্দি বা অন্য বেমাৰ হোৱাৰ পিছতো বোলে মোৰ শাহুৰ ৰেচিপিটো মই শাহুৰ পৰা শিকিছিলোঁ খোৱাৰ পিছত মানে হোৱাৰ পিছত বোলে মুখত যেতিয়া ৰুচি নাহে খাবলৈ মন নাযায় তেতিয়া সাঙৰ টেঙাৰ জোল খালে বোলে মুখত ৰুচি বাঢ়ে জিভাত মানে ৰুচি আহে বুলি পেলাই মোৰ শাহুৱে কয় তুলি আনিলোঁ বাৰীৰ পৰা ওপৰ চাদৰৰ পৰা এতিয়া মই এইখিনি ধুই ল'ম ভালকৈ দুই তিনিবাৰ ধুই ল'ম এইখিনি এনেকৈ ভালকৈ ধুই লোৱাৰ পিছত এনেকৈ মুঠা মাৰি এনেকৈ এডাল উলিয়াই পেলাই এডাল এনেকৈ মুঠা মাৰি দিব ল'ব লাগিব আৰু এডাল উলিয়াই এনেকৈ ঘূৰাই ঘূৰাই বান্ধি দিব লাগিব এনেকৈ এনেকৈ এডাল উলিয়াই এনেকৈ বান্ধি দিছোঁ এইটো এতিয়া এটা মুঠা হৈ গ'ল এইটো এটা এতিয়া এটা মুঠা হৈ গ'ল সেইটো এনেকৈ মই বান্ধি দিলোঁ দিয়াৰ পিছতে চচটো দিব পাৰি সৰু কিন্তু মই কুকাৰতে দিছোঁ সোনকালে হ'বলৈ কুকাৰত দি দিলোঁ মুঠাটো এইটো মুঠাটো এইটো মুঠাটো আৰু এয়া মই কুকাৰত দি দিছোঁ দি অকণমান পানী দিব লাগিব অকণমান পানী দি এইটো গেছত বহাই এটা হুইচেল মাৰিলেই হয় তাৰপৰা দুটা হুইচেল মাৰি দিব লাগিব এয়া সিজোৱা হোৱাৰ পিছত এনেকুৱা হ'ল মই ঠাণ্ডা হ'বৰ কাৰণে দুটুকুমান আইচ দি লৈছোঁ অকণমান আগতীয়াকৈ আচলতে সেই মানে সিজাই থ'ব লাগে মোৰ থোৱা নহ'ল কাৰণে মই অকণমান আইচ দি লৈছোঁ ঠাণ্ডা কৰিবলৈ কাৰণে এতিয়া এইখিনি এনেকৈ মোহাৰি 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 গোটেই ইয়াৰ ৰসখিনি উলিয়াই পেলাব লাগে এনেকৈ সৰু সুৰাকৈ যি জানো তাকে আপোনালোকৰ আগত মানে দেখুৱাই মোৰ ভাল লাগে বহুত গোটেই ঘৰৰ কামখিনি কৰি বাগানৰ ওপৰৰ বাগানৰ কাম কৰি আপোনালোকৰ আগলৈ এনেকৈ ভিডিঅ' এটা উলিয়াব পাৰিলে মোৰ মনটো ভাল লাগে তাতে ছোৱালীজনী বিয়া হোৱাৰ পিছত তাই সদায় কেৰাহী পাতি সোধে মা কি বনাম কেনেকৈ বনাম তাইক শিকাবলৈ কাৰণে প্ৰথম লওঁতে তেতিয়া মই ভাবিলোঁ এনেকৈ যদি মই বনাই পেলাই ভিডিঅ' কৰি পেলাই ইউটিউবতে দি থওঁ তেতিয়া তাই যেতিয়াই মন যায় চাব তেতিয়াই চাব পাৰিব আৰু লগতে তাই নিচিনাকৈ যিসকলে ইমানকৈ নাজানে তেওঁলোকৰো উপকৃত হ'ব বুলি পেলাই মই ভাবিলোঁ সেইকাৰণেই মই চেনেলটো আৰম্ভ কৰিলোঁ বহুত বেছি মই নাজানো একো কিন্তু যিখিনি জানো সেইখিনিকে আপোনালোকৰ আগত আগবঢ়াই মোক বৰ ভাল লাগে এইখিনি এনেকৈ মোহাৰি মোহাৰি একেবাৰে লাষ্টত গৈ অকণমানহে সিতা ৰয় আৰু এইবিধ তৰকাৰী মানি হেৰি চাঙৈ টেঙা হেৰি কাৰণেও লিভাৰৰ কাৰণেও খুবেই ভাল খাব লাগে বহুত যেতিয়া বেছি গৰম পৰি থাকে তেতিয়া এই চাঙৈ টেঙাই মাছে বা চাঙৈ টেঙা দাইলত দি হ'লেও বা বৰ দি দাইলৰ বৰ দি বনাই হ'লেও খালে খুব মানে সোৱাদ লাগে মোক ভাল লাগি যায় মানে এতিয়া চাওক এইখিনিহে থাকিল এইকণহে থাকিলগৈ ইমানখিনিৰ পৰা এই গোটেইখিনি ওলাল আৰু যিখিনি মই সিজাওঁতে পানী আছিল সেইখিনিও ইয়াতে ঢালি দিছোঁ এতিয়া এইখিনি মই বনাবলৈ আৰম্ভ কৰিম গেছত আৰু এই তৰকাৰীখিনি বনাবৰ কাৰণে মই আলু বইল কৰি লৈছোঁ এয়া আলু গুচাই ল'ম এবিধ তৰকাৰী
মানে লিভাৰৰ কাৰণেও ভাল আৰু ধৰক মানে জিভাৰ সোৱাদ গ্ৰন্থিবিলাক মানে সক্ৰিয় কৰি তোলে বুলি কয় আৰু টেষ্টটো বাঢ়ে আৰু জোৰণি বসন্ত আগতে মোৰ মাহঁত মায়েও বসন্ত লোৱাৰ পিছত এনেকুৱা এয়া মানে চাঙৈ টেঙাৰ জোল খাবলৈ দিয়ে আৰু মই আজি মাছ দি বনাম অকণমান মাছ আছে মাছ দি বনাম কিন্তু যিসকলে মাছ নাখায় তেখেতসকলে দাইলৰ বৰা দি বনাব পাৰে আৰু এনেও মানে মগু দাইল মগুত দি মচুৰ দাইলত দি মানে উতলি থাকোঁতে এনেকৈ মুঠাটো বান্ধি মচুৰ দাইলত পেলাই দিব লাগে তাৰপিছত ধৰক যেতিয়া হৈ যায় তেতিয়া নমাই পেলাই মই বাকীখিনি দেখুৱাম কেনেকৈ মোহাৰি ল'ব লাগে এনে খাবচোন গৰমত মানে বহুত ভাল আৰু মানে বহুত ভাল লাগে আৰু গাটো জোৰ পৰি যায় চাঙৰি টেঙা ভাল বুলি পেলাই সকলোৱে জানে চাগে কিন্তু গুণাৰাম খনিকৰদেৱৰ কিতাপতো আছে চাঙৰি টেঙাই গা জোৰ কৰে মানে পেলায় বুলি পেলাই আৰু ভিতৰত মানে বসন্ত থাকিলে ওলাই যায় বুলি কয় তেতিয়া মানে সুদা চাঙৰি টেঙা বইল কৰি পেলাই খাব লাগে বুলি পেলাই কয় এইখিনি মই আলুখিনি গুচাই ল'লোঁ এতিয়া মই কেৰাহীত তেল দিছোঁ আৰু মাছকেইপিচ ভাজি ল'ম এতিয়া মই মিঠি গুটি কেইটামান দিছোঁ আৰু এয়া কেঁচু জলকীয়া এতিয়া সিজাই লোৱা আলুখিনি গুড়ি কৰি দিছোঁ এয়া জোখমতে নিমখ এয়া হালধি ইয়াত কিন্তু একো মচলা দিব নালাগে পাঁচফোৰণ অকণ দিব পাৰে মই মিঠি গুটি দি বনাইছোঁ পাঁচফোৰণ দিলেও ভাল লাগে অন্য একো মচলা দিব নালাগে চৰিয়াটো আখলি পেলাই অকণমান পানী দি দিছোঁ এবিধ তৰকাৰী অকণ পনীয়া হ'লেহে খাবলৈ ভাল লাগে এতিয়া উতলাৰ পিছত মাছকেইপিচ দি দিম আৰু এতিয়া অলপ সময় ঢাকন মাৰি দিম এতিয়া হৈ গ'ল তৰকাৰী এতিয়া গেছ অফ কৰি দিম এয়া হৈ গ'ল জুতি লগা চাঙৈ টেঙা মাছৰ আঞ্জা